তো হেল্লো ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ কাৰণে আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'টো আপোনালোকে ভাল কৰি চাই যাব আৰু স্কিপ নকৰিব। আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব আৰু কিবা সুধিব থাকিলে কমেণ্ট কৰিব। ঠিক আছে, আজিৰ ভিডিঅ'টোত আপোনালোকে এপ ইনষ্টল কৰি পেলাই পইচা কমাব পাৰিব। এইটো বেষ্ট চেল্ফ আৰ্নিং এপ হয়। আপোনালোকে ইয়াত একো গেম খেলিব নালাগে, আপোনালোকৰ হাৰা জিতা একো কথা নাই। ইয়াত আপোনালোকে খালি এপ ইনষ্টল কৰিব আৰু ভিডিঅ' চাই পেলাই ইয়াৰ পৰা ভাল পইচা আৰ্নিং কৰিব পাৰিব। ঠিক আছে, এতিয়া এপটো অ'পেন কৰি পেলাই মই আপোনালোকক দেখাই দি আছোঁ ইয়াত কি কৰিব লাগে। ইয়াত আপোনালোকে যিকোনো এটা আপোনালোকৰ জিমেইল আইডি দি পেলাই লগ ইন কৰি ল'ব। ওপৰত লিখা আছে যে চাইন আপ উইথ জিমেইল একাউণ্ট দি পেলাই আপোনালোকে লগ ইন কৰি ল'ব। ঠিক আছে, মই লগ ইন কৰি লৈছোঁ। লগ ইন কৰাৰ পাছত আপোনালোকে চাইন আপ বনাছ দিব। যদি মোৰ লিংকৰ পৰা আপোনালোকে ডাউনলোড কৰে তেতিয়াহ'লে 50 টকা বা 100 টকাৰ ভিতৰত যিকোনো এটা এমাউণ্ট পাব পাৰে। ঠিক আছে, ইয়াত আপোনালোকে ধেৰ এপ আছে আৰু ইয়াত সদায় নতুন এপ আপলোড হৈয়ে থাকে এই এপটোত। ঠিক আছে, ইয়াত সদায় নতুন এটা এপ এড হৈয়ে থাকে আৰু আপোনালোকে সেয়া ইনষ্টল কৰি পেলাই ভাল পইচা আৰ্নিং কৰিব পাৰিব। কিছুমান এপ আছে 100 টকা, কিছুমান এপ আছে 1 টকা। আপোনালোকে খালি ইনষ্টল কৰিব লাগে আৰু তাত যেনেকৈ লিখা থাকে সেইটো কৰি লৈছে। কিছুমানত লিখা থাকিব আপোনালোকে নম্বৰ দি পেলাই লগ ইন কৰিব লাগে এপছত, তেনেকৈ কৰিব। আৰু কিছুমানত আপোনালোকে খালি এপটো ডাউনলোড কৰি পেলাই গেম খেলি লৈছে, আৰু কিছুমানত খালি এপটো অ'পেন কৰি লৈছে ইনষ্টল কৰি পেলাই। ঠিক আছে, আৰু ইয়াতে ৰেফাৰ কৰি পেলাইও আপোনালোকে ভাল আৰ্নিং কৰিব পাৰিব। এইটো আপোনালোকৰ কাৰণে বেষ্ট চেল্ফ আৰ্নিং এপ। আপোনালোকে এইটো ডাউনলোড কৰিব, আপোনালোকৰ বহুত সহায় হৈ যাব। যদি পইচা ভাল এক্সট্ৰা আৰ্নিং হৈ যাব। ঠিক আছে, আৰু ইয়াত আপোনালোকে ভিডিঅ' চাই পেলাইও আৰ্নিং কৰিব পাৰিব। মই আপোনালোকক দেখাই দি আছোঁ। ওপৰত মোৰ 11 টকা 3 পইচা আছে। আপোনালোকক এতিয়া মই ভিডিঅ'টো অ'পেন কৰি পেলাই দেখাই দি আছোঁ। ঠিক আছে, এতিয়া 11 টকা 4 পইচা হৈ গ'ল। এনেকৈ আপোনালোকে ভিডিঅ' অ'পেন কৰিব আৰু আপোনালোকৰ পইচা আৰ্নিং হৈ যাব। আৰু ভিডিঅ'টো আপোনালোকৰ 10 ছেকেণ্ড বা 5 ছেকেণ্ড তেনেকৈ দিয়ে। ফুল ভিডিঅ'টো চাব আৰু কাট কৰি দিব। আপোনালোকক দেখাই দিছোঁ খালি মই। ঠিক আছে, মোৰ এতিয়া 2 পইচা আৰু বাঢ়ি গ'ল। আপোনালোকে তেনেকৈ দিনটোত যিমান পাৰে আপোনালোকে তিমান পইচা আৰ্নিং কৰিব পাৰিব। আৰু আপোনালোকে ইয়াত পইচাখিনি ইয়াত থৈ দিলেতো নহ'ব, আপোনালোকে ইয়াৰ পৰা পইচাখিনি আপোনালোকক য'ত লাগে তাত ল'ব লাগিব। আপোনালোকে ইয়াত পে'টিএমতো ল'ব পাৰে, ফোনপে', গুগল পে' আৰু ফ্ৰী ফায়াৰৰ ডায়মণ্ডো কিনিব পাৰে। ঠিক আছে, আপোনালোকৰ যেতিয়া মোটামুটি পইচা হৈ যাব তেতিয়া আপোনালোকে ইয়াৰ পৰা পইচাখিনি ওলাই ল'ব। আৰু ইয়াত মই আপোনালোকক এটা এপ ডাউনলোড কৰি পেলাই দেখাই দি আছোঁ। এতিয়া মই বেছি MB থকা এপ নলওঁ, খালি বেছি MB নহয় মানে ভাল এটা এপ আপোনালোকক ডাউনলোড কৰি পেলাই দেখাই দি আছোঁ, যাতে আপোনালোকৰ একো প্ৰব্লেম নহয়। ঠিক আছে, এইটোতো অ'পেন কৰিলে দিব 3 টকা আজি, আৰু 7 দিন ৰাখিলে আৰু 20 টকা বেছি দিব। ঠিক আছে, বেলেগ এটা এপ ডাউনলোড কৰি দেখাই দিওঁ। এইটো এপে ডাউনলোড কৰি পেলাই দেখাই দিওঁ। ইয়াত লিখা আছে ইনষ্টল এণ্ড ৰেজিষ্টাৰ। ইনষ্টল আৰু ৰেজিষ্টাৰ কৰিব লাগে, আৰু লগে লগে আপোনালোকক 8 টকা দি দিব। ঠিক আছে, আপোনালোকৰ তলত যোনটো লিখা আছে ষ্টাৰ্ট দিছ অফাৰ না, তাত আপোনালোকে প্ৰেছ কৰিব। প্ৰেছ কৰাৰ পাছত আপোনালোকৰ ব্ৰাউজাৰৰ থ্ৰু দি আপোনালোকৰ প্লে ষ্ট'ৰত অ'পেন হ'ব ডাইৰেক্ট। ঠিক আছে, আপোনালোকে যেনেকৈ দেখাই দি আছোঁ আপোনালোকক তেনেকৈ আপোনালোকে কৰি গ'লে হৈছে। ঠিক আছে, আপোনালোকে প্লে ষ্ট'ৰত এইটো অ'পেন কৰিব। অ'পেন কৰাৰ পাছত আপোনালোকৰ যোন দেখাব এপটো এনেকৈ আপোনালোকৰ শ্ব' হৈ যাব ডাইৰেক্ট। তাত আপোনালোকে এইটো ইনষ্টল কৰি ল'ব। ঠিক আছে, মই এতিয়া ইনষ্টল কৰি লওঁ, অলপ স্কিপ কৰোঁ ভিডিঅ'টো। ঠিক আছে, মোৰ এইটো ইনষ্টল হৈ গ'ল। এতিয়া আপোনালোকে বেক আহি যাব সেই এপটোত, খালি বেকহে টিপিব দেই, মিনিমাইজত থৈ পেলাই বেকত নাহিব। আপোনালোকৰ এনেকৈ আহিব, কি লিখা আছে ইয়াত ৰেজিষ্টাৰ কৰিব লাগে। এতিয়া আকৌ আপোনালোকে য'ত অথনি প্ৰেছ কৰিছিলে তাতে প্ৰেছ কৰিব। তাত আকৌ আপোনালোকৰ ব্ৰাউজাৰৰ থ্ৰু দি পেলাই প্লে ষ্ট'ৰত অ'পেন হ'ব। আপোনালোকে বাৰু আকৌ এপটো ইনষ্টল কৰিব নালাগে, ইনষ্টল আছে অলৰেডি। আপোনালোকে খালি এপটো অ'পেন কৰি গ'লে হৈছে। যোনটো এপ এতিয়া প্লে ষ্ট'ৰত ইনষ্টল কৰিছিলে এইটো এপ আছে ন, এইটো অ'পেন কৰিব এতিয়া। আৰু ইয়াত ৰেজিষ্টাৰ কৰিব লাগে, ৰেজিষ্টাৰ কৰিলে আমাক পইচা দিব। ঠিক আছে,
আপোনালোকক কৰি পেলাই দেখাই দি আছোঁ ইয়াত সাইন আপ উইথ ইমেইল ইয়াত আপোনালোকে যিকোনো এটা ইমেইল দি পেলাই সাইন আপ কৰিলে হৈছে ইমেইলটো দি দিলে হৈছে আৰু তাত এটা OTP আহিব OTPটো মানে সব এপত একে নহয় কিছুমান গেমৰ এপো থাকে আৰু কিছুমান ভিডিও চোৱা যেনেকা টিকটকৰ তেনেকা এপো থাকে ঠিক আছে এই এপটোত খালি অকমান ৰেজিষ্টাৰ কৰিব লাগে হেতু কৰি পেলাই মই আপোনালোকক দেখাই দি আছোঁ সব এপৰে মানে প্ৰসেসটো বেলেগ ঠিক আছে মই ইয়াত মোৰ মোবাইলৰ নম্বৰ আৰু জিমেইল দি পেলাই সাইন আপ কৰি পেলাই আপোনালোকক দেখাই দিলোঁ এতিয়া এটো বেক কৰি দিও বেক কৰি পেলাই আমাৰ মেইন এপটোত আমি ওপেন কৰো ঠিক আছে কেশ ফায়াৰ এই এপটোত আমি ওপেন কৰো এটো থ্ৰু দি পেলাইহে আমি ডাউনলোড কৰিছিলো ঠিক আছে তো আমি ইয়াত ডাউনলোড লগে 19 টকা দি দিলে আমাৰ আসলে 11 টকা 5 পইচা আৰু 9 টকা 19 টকা হৈ গল মানে 8 টকা আমাক দি দিলে আৰু তেনেকা ইয়াত ধেৰ এপ আছে আপোনালোকে ইনষ্টল কৰি পেলাই গলে হৈছে আৰু সদায় নতুন এপ আহি ৰাখে আৰু আপোনালোকে ভিডিও চাই পেলাই যদি পইচা আৰ্নিং কৰিব বিচাৰে তেতিয়া হলেও কৰিব পাৰিব একো কথা নাই আপোনালোকে এটো টাইম পাছৰ এপ হে আপোনালোকে যদি ডেইলি 100 টকা ইয়াপা আৰ্নিং কৰিব পাৰে 1 ঘন্টাত বা আধা ঘন্টাত তেতিয়াতো একো বেয়া নাই না আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব কাৰণ এনেকাই ধেৰ ভিডিও আপোনালোকৰ কাৰণে আনি থাকো ধেৰ মানে আপোনালোকৰ কামৰ ভিডিও ঠিক আছে আৰু এইটো মানে আৰু কিছুমান এপ আছে তাত আপোনালোকে 1000 টকাও পাব পাৰে ইয়া লিখা আছে 1000 2000 আঢ়ৈশ তেনেকা এপো আপোনালোকে ডাউনলোড কৰিব বিচাৰে যদি কৰিব পাৰে আৰু পইচাখিনি আপোনালোকে পেটিএম বা গুগল পে আৰু ফ্ৰী ফায়াৰটো ল'ব পাৰে